নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল কাচিঅলীলৈ স্বাগতম জনালোঁ আজি আমি জেনেৰেল নলেজৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ ডিছকাছ কৰিম তেতিয়াহ'লে বলক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তিগৰাকী কোন আছিল শুদ্ধ উত্তৰটো হৈছে ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য দুই নম্বৰ প্ৰশ্নটো হৈছে গিবন অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে যোৰহাট জিলাত তিনি নম্বৰ প্ৰশ্নটো হৈছে আহোমসকলে প্ৰথমে ক'ত ৰাজধানী স্থাপন কৰিছিল শুদ্ধ উত্তৰটো হৈছে চৰাইদেউত চাৰি নম্বৰ প্ৰশ্নটো হৈছে অসমৰ কোনখন জিলাত আটাইতকৈ বেছি বনাঞ্চলে আগুৰি আছে অপশ্যনত আছে কাৰ্বি আংলং অসম আৰু অৰুণাচল প্ৰদেশ শুদ্ধ উত্তৰটো হৈছে কাৰ্বি আংলং পাঁচ নম্বৰ প্ৰশ্নটো হৈছে ডক্টৰ ভূপেন হাজৰিকাই কিমান চনত দাদা চাহেব ফাল্কে বঁটা লাভ কৰিছিল শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ বিৰান্নব্বৈ চনত ছয় নম্বৰ প্ৰশ্নটো হৈছে এছিয়াৰ ভিতৰতে আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰখন অসমৰ ক'ত অৱস্থিত ইয়াতে অপশ্যনত দিছে জাগিৰোড হাৰমতি আৰু হাফলং শুদ্ধ উত্তৰটো হৈছে জাগিৰোড অপশ্যন নম্বৰ কটো শুদ্ধ উত্তৰ সাত নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম বেচৰকাৰী মহাবিদ্যালয়খনৰ নাম কি শুদ্ধ উত্তৰটো হৈছে জগন্নাথ বৰুৱা মহাবিদ্যালয় যোৰহাটত অৱস্থিত আঠ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ কোনখন ঠাইক স্কটলেণ্ড বুলি কোৱা হয় শুদ্ধ উত্তৰটো হৈছে হাফলং নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক কোন শুদ্ধ উত্তৰটো হৈছে দেৱেন্দ্ৰনাথ বেজবৰুৱা দহ নম্বৰ প্ৰশ্নটো হৈছে গৰমপানী অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত অপশ্যনত আছে কাৰ্বি আংলং ডিমাহাচাও আৰু কৰিমগঞ্জ শুদ্ধ উত্তৰটো হৈছে কাৰ্বি আংলং এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে কিমান চনত মাজুলীক জিলা হিচাপে স্বীকৃতি দিয়া হৈছিল অপশ্যনত আছে দুহেজাৰ ওঠৰ চন দুহেজাৰ ষোল্ল চন আৰু দুহেজাৰ সোতৰ চন শুদ্ধ উত্তৰটো হৈছে দুহেজাৰ ষোল্ল চনত বাৰ নম্বৰ প্ৰশ্নটো হৈছে ইউনেস্কোৰ দ্বাৰা কেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হৈছিল অপশ্যনত আছে ঊনৈছশ চৌৰাশী চনত ঊনৈছশ পঁচাশী চনত আৰু ঊনৈছশ সাতাশী চনত শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ পঁচাশী চনত তেৰ নম্বৰ প্ৰশ্নটো হৈছে সোণালী বান্দৰৰ বাবে বিখ্যাত অসমৰ অভয়াৰণ্যখনৰ নাম কি অপশ্যনত আছে পবিতৰা চক্ৰশিলা আৰু আছে গিবন শুদ্ধ উত্তৰটো হৈছে চক্ৰশিলা চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে অসমৰ জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ প্ৰথমে কোনখন আলোচনীত প্ৰকাশ হৈছিল অপশ্যনত আছে জোনাকী ৰামধেনু আৰু বাঁহী শুদ্ধ উত্তৰটো হৈছে বাঁহী আলোচনীত পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া বোলছবি শকুন্তলা কোনে পৰিচালনা কৰিছিল অপশ্যনত আছে ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু আছে ডক্টৰ ভূপেন হাজৰিকা শুদ্ধ উত্তৰটো হৈছে ডক্টৰ ভূপেন হাজৰিকা ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে অসমৰ কোনখন ঠাইক হিন্দু মুছলমান আৰু বৌদ্ধ ধৰ্মৰ মিলনভূমি বুলি কোৱা হয় শুদ্ধ উত্তৰটো হৈছে পঞ্চতীৰ্থ হাজো সোতৰ নম্বৰ প্ৰশ্নটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাক কোনে ৰসৰাচ উপাধি প্ৰদান কৰিছিল শুদ্ধ উত্তৰটো হৈছে অসম সাহিত্য সভাই ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ সৰ্বোচ্চ পাহাৰ শ্ৰেণীৰ নাম কি অপশ্যনত আছে মিকিৰ পাহাৰ বুঢ়া পাহাৰ আৰু বৰাইল পাহাৰ শুদ্ধ উত্তৰটো হৈছে বৰাইল পাহাৰ ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ আটাইতকৈ ওখত থকা ৰেল ষ্টেচনটোৰ নাম কি অপশ্যনত আছে জাটিংগা লামডিং আৰু ডিমাপুৰ শুদ্ধ উত্তৰটো হৈছে জাতিংগা বিছ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ বৃহত্তম গুহাটোৰ নাম কি অপশ্যনত আছে অজন্তা ইলোৰা আৰু খাজুৰাহু শুদ্ধ উত্তৰটো হৈছে ইলোৰা গুহা বন্ধু বান্ধৱীসকল আজি ইমানখিনিয়ে আছিল জেনেৰেল নলেজ অৰ্থাৎ সাধাৰণ জ্ঞানৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব আকৌ এটা অন্য ভিডিঅ'ত লগ পাম ধন্যবাদ